Hello everyone, welcome to Nilat Slide Duhab. আশা কৰিছোঁ সকলো ভালে আছে। আপোনালোকে গম পাইছে যে আমাৰ এই যিটো টেষ্ট সিৰিজ চলি আছে, তাৰ যিটো আমাৰ থাৰ্ড মক টেষ্ট আছে, তাৰে আজি এনচাৰ কিটো মই ডিছকাছ কৰিব ওলাইছোঁ। বেছি সময় নষ্ট নকৰি আৰম্ভ কৰিছোঁ ভিডিঅ'টো। প্ৰথমে আমাৰ কুৱেশ্যন কি আছে, ফাণ্ডামেণ্টেল ৰাইটৰ ওপৰত এটা কুৱেশ্যন আছে। ফাণ্ডামেণ্টেল ৰাইটছ আৰ এভেইলেবল অনলি এগেইনষ্ট ষ্টেট এণ্ড নট এগেইনষ্ট প্ৰাইভেট ইণ্ডিভিজুৱেলছ। Some fundamental rights can be enforced against private individuals as well. আৰু ইয়াৰে প্ৰথম ষ্টেটমেণ্টটো ফুল ফাণ্ডামেণ্টেল ৰাইটছ ষ্টেট আৰু প্ৰাইভেট ইণ্ডিভিজুৱেল দুয়োটাৰে এগেইনষ্টত থাকে। সেইকাৰণে প্ৰথমটো ফুল অনলি বি মানে অনলি টু অনলি ইজ কাৰেক্ট। তাৰপিছত মই অকণমান ফাৰ্ষ্ট গৈছোঁ, বেছি সময় নষ্ট নকৰি ভালকৈ আমি পটককৈ ডিছকাছ কৰিম বস্তুখিনি। প্ৰেচিডেণ্ট অফ ইণ্ডিয়া ইজ বাউণ্ড টু এক্ট একৰ্ডিং টু এডভাইচ অফ কাউন্সিল অফ মিনিষ্টাৰ এণ্ড 42nd কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্ট mention that advice is binding on the president. Both are true. এইটো আমাৰ কি আমাৰ যিটো আমাৰ মিনিষ্টাৰৰ এডভাইচ আছে সেইটো প্ৰেচিডেণ্টৰ পৰা বাইণ্ডিং, আৰু সেইটো আমাৰ কোনটো কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্টৰ পৰা আহিছে 42nd 1976। এণ্টি ডিফেকশ্যন লৰ ওপৰত ষ্টেটমেণ্ট আছে। দ্য স্পীকাৰ ডিচিশ্যন ইজ ফাইনেল এণ্ড নট ছাবজেক্ট টু জুডিচিয়েল ৰিভিউ। এইটো ফুল স্পীকাৰৰ ডিচিশ্যন ছাবজেক্ট টু জুডিচিয়েল ৰিভিউ কিয়টো হলৱান কেছৰ পৰা আছে এইটো। আৰু ডিছকুৱালিফিকেশ্যন অন দ্য গ্ৰাউণ্ড অফ ডিফেকশ্যন এপ্লাইজ টু বোথ পাৰ্লিয়ামেণ্ট এণ্ড ষ্টেট লেজিছলেচাৰ। ট্ৰু, টু অনলি হ'ব। আৰু স্পীকাৰৰ যিটো ডিচিশ্যন আছে আমাৰ সেইটো আমাৰ কি জুডিচিয়েল ৰিভিউৰ আণ্ডাৰত আহে। উইথ ৰেফাৰেঞ্চ টু ইণ্ডিয়ান জুডিচিয়াল কনচিডাৰ দ্য ফলোইং: সুপ্ৰিম কোৰ্ট ইজ এ কোৰ্ট অফ ৰেকৰ্ড আণ্ডাৰ আৰ্টিকল 130 আৰু হাই কোৰ্টছ হেভ পাৱাৰ টু পানিছ ফৰ কণ্টেম্প্ট অফ কোৰ্ট আণ্ডাৰ আৰ্টিকল 210। মোৰ যিমান মনত আছে প্ৰথমটো ফুল, ছেকেণ্ডটো মই চিয়'ৰ নহয়। আৰ্টিকল 130 নহয়, 131 চাগে এইটো নে 129, তো সেইকাৰণে দুয়োটাই ফুল। হাই কোৰ্টছ হেভ পাৱাৰ টু পানিছ ফৰ কণ্টেম্প্ট অফ কোৰ্ট, কিন্তু সেইটো আৰ্টিকেল নাম্বাৰটো বেলেগ, বেছিভাগ আৰ্টিকেল নাম্বাৰটো এইবোৰ চেঞ্জ কৰা হয়, সেইটো কথা মনত ৰাখিব। Which of the following provisions indicate a unitary bias: single citizenship, all India services, flexibility of the constitution, separate public service commission? ইয়াৰে 4 নম্বৰটোৰ পৰা গোটেইকেইটা আমাৰ প্ৰায় ইউনিটাৰী। ছেপাৰেট পাব্লিক ছাৰ্ভিচ কমিশ্যনটো ষ্টেটৰ যদি বেলেগ আছে সেইটো আমাৰ এটা কি কয় ফেডাৰেল প্ৰভিজনহে হ'ব। আমাৰ 4টো বাদ দিলে এতিয়া আমাৰ এনচাৰ হ'ব 1 2 3। তাৰপিছত আছে যে ইণ্টাৰষ্টেট কাউন্সিলৰ কনষ্টিটিউচনেল বডি আণ্ডাৰ আৰ্টিকল 263 আৰু পাৰ্মানেণ্ট বডি ডেট মিটছ এনুৱেলি। তো আমাৰ এইটো কি আছে আৰ্টিকল 263 আণ্ডাৰ কনষ্টিটিউচনেল বডি হয় আৰু পাৰ্মানেণ্ট বডি নহয়। এইটো প্ৰেচিডেণ্টে যেতিয়া দৰকাৰ পৰে তেতিয়া আমাৰ গঠন কৰে, অনলি 1 এ। তাৰপিছত কনষ্টিটিউশ্যন অফ ইকুৱেল জাষ্টিছ এণ্ড ফ্ৰী লিগেল এইড টু দ্য প'ৰ মেনশ্যন ইন DPSP আৰ্টিকল 39 এ। তাৰপিছত ৰামছাৰ কনভেনশ্যন, ইণ্টাৰ গভৰ্ণমেণ্টেল ট্ৰিটি অন কনজাৰ্ভেশ্যন অফ মেৰাইন বায়'ডাইভাৰ্চিটি। আৰু কি কৈছে যে ফ'ৰ্চত আহিছিল 1975ত আৰু মেৰাইন বায়'ডাইভাৰ্চিটি, কিন্তু আমাৰ এইটো ফুল মেৰাইন ডাইভাৰ্চিটি নহয়, এইটো ৱেটলেণ্ডৰ বিষয়ে আছিল। আৰু 1975ত ফ'ৰ্চত আহিছিল। 1971ত ইৰাণৰ ৰামছাৰ নামৰ চিটিখনত এইটো হেৰি কৰা হৈছিল ফাৰ্ষ্ট। বায়'ডাইভাৰ্চিটি হটস্পট: ইণ্ডিয়া হেজ 4 বায়'ডাইভাৰ্চিটি হটস্পট। সুন্দৰবন ইজ ওৱান অফ দেম। প্ৰথমটো ট্ৰু, আমাৰ 4টা আছিল, সুন্দৰবন নহয়। 4টা হৈছে আমাৰ সুন্দালেণ্ড, আমাৰ কি আছে চাওঁ, হিমালয়া, ইণ্ডো বাৰ্মা, তাৰপিছত ৱেষ্টাৰ্ণ ঘাটছ আৰু সুন্দালেণ্ড, আমাৰ 4টা আছে। সুন্দৰবন তাতে নাই। উইথ ৰেফাৰেঞ্চ টু দ্য প্ৰপাৰ্টিজ অফ ৱাটাৰ হেজ মেক্সিমাম ডেঞ্চিটি এট 0 ডিগ্ৰী চেলচিয়াছ, ৱাটাৰ হেজ হাই স্পেচিফিক হিট। তো ইয়াৰে প্ৰথমটো ফল্ছ, আমাৰ ৱাটাৰ হেজ মেক্সিমাম ডেঞ্চিটি এট 4 ডিগ্ৰী চেলচিয়াছ, এইটো ফুল। ছেকেণ্ডটো শুদ্ধ, ৱাটাৰ স্পেচিফিক হিট বেছি। তাৰপিছত mRNA ভেকচিন ইউজ হাৰ্মলেছ পিচ অফ ভাইৰাছ জেনেটিক মেটেৰিয়েল। অভিয়াছলি mRNA আছে যদি জেনেটিক মেটেৰিয়েল ইউজ হ'ব। DNA টু বি এফেক্টিভ, এইটো ছেকেণ্ডটো ফুল। RNA ইউজ হয়, অভিয়াছলি RNA ইউজ হ'ব mRNAৰ পৰা। mRNA ভেকচিন 1 2 ট্ৰু, 2 ফল্ছ, 1 অনলি। কনটেক্সট অফ ইছৰ মিছন: আদিত্য L1 ইজ ইণ্ডিয়াছ ফাৰ্ষ্ট ছলাৰ মিছন। ট্ৰু, ইট এইমছ টু ষ্টাডি ছানছ কৰ্নাৰ ফ্ৰম আৰ্থ ছাৰ্ফেচ। এইটো বস্তু ফুল, আৰ্থ ছাৰ্ফেচৰ পৰা নহয়, L1 পইণ্ট এটা আছে তাৰ পৰা এইটো সেই হ'ব। তো সেইকাৰণে মই ছেকেণ্ডটো ফুল, অনলি 1 ইজ ট্ৰু। তাৰপিছত CPI ইজ পাব্লিছ বাই মিনিষ্ট্ৰী অফ কমাৰ্চ আৰু WPI ইজ মোৰ ৰিলেভেণ্ট ফৰ মনিটাৰী পলিচি ডিচিশ্যনছ। এইটো ফুল, এইটোত আমাৰ CPI ইউজ হয়। আৰু এইটো CPI কোনে পাব্লিছ কৰে, আমাৰ MOSPI মিনিষ্ট্ৰী অফ ষ্টেটিষ্টিকেল এণ্ড পলিচি ইমপ্লিমেণ্টেশ্যন। দুয়োটাই ফুল। বেছিভাগ আমাৰ আৰু CPI এটা ভাগ আছে, সেইটো আমাৰ লেবাৰ বিউৰোৱে পাব্লিছ কৰে, কিন্তু মেইনলি CPI আমাৰ NSO আণ্ডাৰ মিনিষ্ট্ৰী অফ ষ্টেটিষ্টিক্স। PM Gati Shakti Plan, it aims at multimodal connectivity infrastructure. True, implemented by Ministry of Railway. বেছিভাগ মিনিষ্ট্ৰীবোৰ ফুলকে দিয়ে থাকে, মিনিষ্ট্ৰী অফ ৰেলৱে নহয়, আমাৰ মিনিষ্ট্ৰী অফ কমাৰ্চ এণ্ড ইণ্ডাষ্ট্ৰী। ইণ্ডিয়াৰ ফৰেইন এক্সচেঞ্জ ৰিজাৰ্ভৰ আমাৰ ইয়াৰে কোনটো ইনক্লুড কৰা হ'ব: গ'ল্ড, SDR,
ফৰেন কাৰেঞ্চি এছেট আৰু এফডিআই ইনফ্লোজ ইয়াৰে আমাৰ প্ৰথম তিনিটা ইনক্লুড কৰা চাৰিটো নহয় এফডিআই ইনফ্লোজ সেনেকৈ ইনক্লুড কৰা বস্তু নহয় আৰু এছডিআৰ এইটো বিষয়ে আপোনালোকে ভালকৈ পঢ়ি ল'ব IMFৰ এছডিআৰ কি বস্তু ইকনমিৰ কাৰণে ইম্পৰ্টেণ্ট তাৰপিছত অজন্তা কেভছ দে আৰ এক্সক্লুচিভলি বুদ্ধিষ্ট কেভছ থ্ৰু দে আৰ পেট্ৰনাইজ বাই ৱাকাটাক ডাইনেষ্টি থ্ৰু দুয়োটাই শুদ্ধ ৱাকাটাক ডাইনেষ্টি বুদ্ধিষ্ট কেভ আছিল গুপ্তা আৰু বাকাটাকা পেট্ৰনাইজত ফাৰ্ষ্ট তাৰ হেৰি কৰা হৈছিল ফ্লৰিছ হৈছিল মোহিনী আইটেম ট্ৰেডিশ্যনেলি পাৰফৰ্ম বাই মেন অন কথাকালি অৰিজিনেটেড ইন তামিলনাডু এইটো ফুল কথাকালি কেৰেলাত হৈছিল 1 2 ট্ৰু নে ফল্ছ মই পাহৰিছোঁ 1 2 আমি চাওঁ মোহিনী আইটেম নহয় ফিমেলৰ চ'ল' ডান্স কেৰেলা কথাকালি কেৰেলাৰ পৰা অহা ত' নেইটাৰ 1 নৰ 2 এনচাৰ সংগম লিটাৰেচাৰ it was written predominantly in Sanskrit নহয় তামিল বা সেই লেংগুৱেজত চাউথৰ লেংগুৱেজত সেই কৰা হৈছিল আৰু it provides important source of understanding of early South Indian history true only Chandrayaan 3 it achieved India's first successful soft landing near the lunar south pole true Shiv Shakti point বুলি কোৱা হয় এইটো আৰু it placed rover called Pragyan on the moon true both vibrant village program it aims to develop villages in border areas true it is implemented by Ministry of Defense নহয় এইটো কি আছিল মই মিনিষ্ট্ৰীটো পাহৰিলো Ministry of Home Affairs vibrant village program INS Arihant India's first indigenously developed nuclear powered ballistic missile submarine through SSBN Indiaৰ প্ৰথম SSBN INS Arihant আৰু it can launch K-15 and K-4 ballistic missile এইটো true দুয়োটা true হ'ব both 1 and 2 আপোনালোকে এইটো পঢ়ি ল'ব ভালকৈ SSBN কি বস্তু INS Arihant কি ডিফেন্সত কাৰণে ইম্পৰ্টেণ্ট আৰু নিউজত আছে খুব আৰু ইয়াতে আমাৰ কেইখনমান কিতাপ আছে CU কি বানভট্ট হৰ্ষচৰিত হিউৱেনচাং তাৰিখ আল হিন্দ আল বিৰুনি আৰু ৰাজা ৰত্নাগিৰি বা কালহানা ৰাজা তাৰাংগিনী তোমাৰ প্ৰথমটো ফুল আমি জানো CU কি কোনে হিউৱেনচাঙে লিখিছিল আৰু হৰ্ষচৰিত বানভট্টই লিখিছিল প্ৰথম দুটাটো ফুল 1 and 2 যদি আমি এক্সক্লুড কৰি এনচাৰ আহিব C Who among the following British officers were present at the gold medal by Agricultural Society of Calcutta in connection with the discovery of tree? Discovery of tree কাৰ লগত related? আমাৰ কি হেৰি লগত কেপ্টেইন জেনকিন্স তেখেতক এৱাৰ্ড দিয়া হৈছিল বৰদৈপা ভেলী ৱাইল্ডলাইফ চেঞ্চুৰী ক'ত আছে ধেমাজিত আছে তৃতীয় পিয়াণ্ডা কোনজন গভৰ্ণমেণ্ট জেনেৰেলৰ আণ্ডাৰত আছিল ছাৰ কেম্বেল মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম অভিযানৰ বিষয়ে মই চাৰিটা ষ্টেটমেণ্ট দি আছে ফাইনেন্সিয়েল ছাপৰ্ট আণ্ডাৰ দ্য স্কিম ইজ প্ৰভাইডেড অনলি ইন দ্য ফৰ্ম অফ গ্ৰেণ্ট টু এভইড বাৰ্ডেন অন বেনিফিচিয়াৰী এইটো ফুল অকল গ্ৰেণ্ট হিচাপে দিয়া নহয় এণ্টাৰপ্ৰিনাৰ্ছ উইথ প্ৰফেচনেল ডিগ্ৰী ছাচ এছ ইঞ্জিনিয়াৰিং এণ্ড মেডিচিন আৰ এলিজিবল ফৰ 5 lakh এছিষ্টেঞ্চ এইটো থ্ৰু দিছ স্কিম ইজ লিমিটেড টু ট্ৰেডিশ্যনেল ছেক্টৰ লাইক এগ্ৰিকালচাৰ এণ্ড পল্ট্ৰি এইটো নহয় বেলেগ ছেক্টৰতো দিয়া হয় তোমাৰ 1 and 3 আৰ ফল্ছ তো এইটো যদি আমি চাওঁ তো তেতিয়াহ'লে আমাৰ এনচাৰ আহিব 2 and 4 আমাৰ এনচাৰ লাষ্টৰ ষ্টেটমেণ্টটো কি আছিল আছাম গভৰ্ণমেণ্টছ বৰ্ডাৰ এমপ্লয়মেণ্ট ষ্ট্ৰেটেজি আণ্ডাৰ দিছ ইনিচিয়েটিভ ইনক্লুডেড ক্ৰিয়েটিং অভাৰ 1.4 lakhs গভৰ্ণমেণ্ট জবছ থ্ৰু তাৰপিছত 27 নম্বৰটো আমাৰ ইয়াৰে which of the following disease is spread by Aedes aegypti mosquito sorry wait a minute Aedes aegypti mosquito আমাৰ যিটো মহ আছে তাৰ পৰা কোনটো বেমাৰ হয় আমাৰ ডেংগু এনচাৰটো Aedes aegypti পৰা আমাৰ ডেংগু হয় তাৰপিছত কালা আজাৰ কোনটো ফেক্টৰৰ দ্বাৰা হয় চেণ্ড ফ্লাই এনচাৰ কালা আজাৰ আৰু which of the following protected areas is well known for conservation of subspecies of Indian swamp deer এটা important species Indian swamp deer আপোনালোকে তাৰ IUCN statusটো চাই ল'ব কোনখন protected area বেছিভাগ জনা যায় এইটো subspecies Indian swamp deer তাৰ প্ৰটেকশ্যনৰ কাৰণে এনচাৰটো হৈছে কানহা নেশ্যনেল পাৰ্ক এমপিৰ কানহা নেশ্যনেল পাৰ্ক তাৰ বিষয়ে ভালকৈ পঢ়ি ল'ব আপোনালোকে এক্সপ্লেনেশ্যনটো আৰু এটিছ আৰু মাইক নিউজত শুনা যে কিহৰ কণ্টেক্সটত এটিছ আৰু মাইক দুয়োটা এলিফেণ্ট কনজাৰ্ভেশ্যনৰ লগত ৰিলেটেড তোমাৰ এনচাৰটো হৈছে এ টু মনিটৰ এণ্ড এনালাইজ ইলিগেল আইভৰি ট্ৰেড এণ্ড ট্ৰেক এলিফেণ্ট পচিং তাৰপিছত চিকাডা ফ্ৰগোপাৰ পঞ্চকেইটা এইবোৰ কি বস্তু এই গোটেইকেইটা হৈছে আমাৰ ইনচেক্ট কিছুমান এইটো UPSC PYQ আছিল আগতে ইন এন ইক'চিষ্টেম হোৱাট দ্য স্পেচিছ ইভেননেছ ইণ্ডিকেটছ species evenness options are the relative abundance of each species in an ecosystem the number of individual of each species in an area
আৰু production of species being এনেকুৱা চাৰিটা statements answerটো হৈছে relative abundance of each species in ecosystem আৰু species evenness বুলি কয় দুটা species এটা species কিমান equally distributed হৈ আছে এটা ecosystem সেইটো species evenness বুলি কয় central bank digital currency it is possible to make payments in a digital currency without using the US dollar আৰু SWIFT system itu true আমাৰ central bank digital currency to আমাৰ sovereign digital currency এটা আমাৰ RBI তো obviously আমি SWIFT বা US dollar use নকৰাকৈ আমি ট্ৰেড কৰিব পাৰিম a digital currency can be distributed with conditions programmed into such as time frame for spending it true তোমাৰ answerটো হ'ব both আপোনাক যেহেতু এইটো এটা ইটছ লাইক এ সফটৱেৰ তো আপুনি সেইটো প্ৰগ্ৰাম কৰিব পাৰে যে এটা টাইমৰ ভিতৰতে তাক খৰচ কৰিব পাৰি sorry with reference to the water on planet earth our panir distribution of the question the amount of water in rivers and lakes are more than amount of groundwater etu false our groundwater বেছি আছে আপোনালোকে এই distribution তো এবাৰ চাই লব ক'ত বেছি ক'ত কম আছে the amount of water in polar ice caps and glaciers is more than groundwater etu true ক'ত সবতকে বেছি আছে আমাৰ গ্লেচিয়াৰ্স খিনি সবতকে বেছি পানী আছে তাৰ পিছত আমাৰ groundwater আছে তাৰ পিছত আমাৰ বাকিখিনি lakes rivers এইবোৰত আহিব এইটো আমি এবাৰ ভালকৈ চাই লব এই ডিস্ট্ৰিবিউশনটো 69% আমাৰ পানীৰ গ্লেচিয়াৰত থাকে 30% গ্ৰাউণ্ড ৱাটাৰ হিচাপে আৰু less than 1% লেকস ৰিভাৰ স্ৱাম্পত থাকে তো আমাৰ কি আছে which of the following is not related to wind erosion ইয়াৰে কোনটো আমাৰ wind erosionৰ লগত ৰিলেটেড নহয় বৰ্তমান বুট লাগিব পাৰে আনসাৰটো কিন্তু আনসাৰটো হৈছে এ wind cap wind erosionৰ লগত আমাৰ ৰিলেটেড নহয় it is a type of drainage pattern it is geographic question that where primary tributaries of rivers flow parallel to each other and secondary tributaries join them at right angle enekuake jai etu suppose etu river enekuake tributaries bo perpendicularly jai enekuake perpendicularly hey jai tributaries bo jai kuntu type etu dendritic trellis radial centrifugal answer to say trellis Consider Global Biofuel Alliance report the question. It is an outcome of the 29 COP, COP29. Outcome. It is India is one of the founding members. True. It aims to facilitate global trade of biofuels. True. Right. Full amount to G20 meeting. India G20 is the outcome. COP29 no problem. Prothom to full. Or second to the hood. 2 and 3 only. B. Next our geography question of the world geography Strait of Gibraltar Atlantic core মাজত আছে Atlantic Ocean and Mediterranean Sea true then our Bosphorus Strait Red Sea to Gulf of Aden etu full আৰু এটো হ'ব লাগিছিল এটো আৰু Bab el-Mandeb Strait Red Sea to the Gulf of Aden আৰু North Channel কৰিছে Atlantic Ocean to the Irish Sea তো আমাৰ দুটা শুদ্ধ দুটা ফুল only 2 is correct Pink hydrogen কাক কয় pink hydrogen যেতিয়া আমাৰ hydrogen nuclear energy use কৰি বনোৱা যায় সেইটো pink hydrogen কোৱা হয় answer হ'ব B dark oxygen কাক কোৱা হয় dark oxygen কাক কোৱা হয় detection of oxygen in the atmosphere of distant exoplanet no previously unknown form of oxygen in the atmosphere of earth no oxygen produced in deep ocean areas without sunlight where photosynthesis can't occur to etu hobo huddo amar ocean or deep ocean or enekwa jaga jot sunlight jai na pai aru jot photosynthesis nohoy tatu jodi oxygen poa gose etu dark oxygen boli koa hoy next Indian National Congress report the question the first session of the INC was held in Gokuldas Tejpal Sanskrit College in Bombay through Surendranath Banerjee decided over the first session to false Umesh Chandra Banerjee asil sage মোৰ যিমান মনত আছে হয় প্ৰথমটো শুদ্ধ আৰু সেকেন্ডটো আছিল WC Banerjee বা Umesh Chandra Banerjee 1985 was the first session আছিল 28 December 1985 এটো Umesh Chandra Banerjee তাৰ প্ৰেসিডেন্ট আছিল in the context of Indian freedom struggle 16 October 1905 কি হৈছিল 16 October 1905 1905 চনত আপোনালোকে জানে কি হৈছিল বংগ বিভাজন হৈছিল partition of Bengal came into effect So next is the question moderate hole the moderates of the Indian National Congress relied on petition meeting and resolution to voice their demand true the moderates believe that the British ruler essentially wanted to be just and fair to Indians but were unaware of the actual conditions in India true moderate hole বিশ্বাস কৰিছে যে ব্ৰিটিছ যিখিনি ৰুলাৰ আছে তেওঁলোকে ভাৰতৰ ভাল বিচাৰে কিন্তু তেখেতসকলে ইণ্ডিয়াৰ যিটো সিচুৱেশ্যন হেতুৰ বিষয়ে আনএৱাৰ আৰু মডাৰেটস সকলে এইটো বস্তু বিশ্বাস কৰিছিল যে
আমাৰ এতিয়াও বৰ্তমান সেইখিনি সময় হোৱা নাই য'ত আমি ডাইৰেক্টলি চেলেঞ্জ কৰিব পাৰোঁ ব্ৰিটিছ ৰুলক এইটোও ট্ৰু তো আমাৰ এনচাৰটো কি হ'ব বোথ ষ্টেটমেণ্ট 1 2 and 3 are correct and both of them explains statement 1 ইয়াৰে statement 2 আৰু 3 দুয়োটাই শুদ্ধ আৰু দুয়োটাই statement 1ক explain কৰে August Declaration 1977 it was regarding the ultimate law of Indian National Congress to British authorities to bring justice to the victims of Jallianwala Bagh massacre etu full karon Jallianwala Bagh massacre 1990 হৈছিল etu agote ahise It was issued in the Indian National Congress containing their views on the Rowlatt Act etu bisor nohoy answer to hoise etu it marked the official statement by the British government committing to the gradual development of self governance amar August Declaration or pora first amar jitu amar self governance concept British pra olopman accept koribole arambho korisil the answer to is C তেতিয়া কোন আমাৰ হে আছিল সেক্ৰেটাৰি অফ ষ্টেট আছিল মন্টেগু তেখেতে আগষ্ট ডিক্লাৰেশ্যন হেই কৰিছিল নেক্সট এটা কুৱেশ্যন আছে আমাৰ ইণ্ডাছ ৱাটাৰ ট্ৰিটিৰ ওপৰত ইণ্ডাছ ৱাটাৰ ট্ৰিটি আমাৰ কিমান চনত 1960 চাইন কৰা আছিল বিটুইন ইণ্ডিয়া এণ্ড পাকিস্তান উইথ ৱৰ্ল্ড বেংক এজ এ চিগনেটৰী থ্ৰু ইট ৱাজ ইণ্ডিয়া ছাছপেণ্ডেড ইট ইন দ্য ৰেছপন্স টু ৰিচেণ্ট টেৰৰ এটাক ইন জম্মু এণ্ড কাশ্মীৰক লৈ গম পাইছে ৰিচেণ্ট এটা খুব বেয়া এটেক এটা হৈছে তো তাৰে আমি ৰেছপন্স দিব লাগিব আৰু ৰেছপন্স হিচাপে ইণ্ডিয়াই ইণ্ডাছ ৱাটাৰ ট্ৰিটিটো ছাছপেণ্ড কৰি দিছে খুব ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছ আহিব পাৰে APSC পৰীক্ষাত তো এইটো মনত ৰাখিব আৰু ইটছ the suspension of the treaty marks a significant shift in India-Pakistan relation. True. So my answer to all three are correct. Simla agreement. Sigla recently আমাৰ current affairs আছে Simla agreement পাকিস্তানে কি কৰিছে বৰ্তমান কি কৰিছে হোল্ডত হৈছে Simla agreement 1970 ইণ্ডিয়া আৰু পাকিস্তানৰ মাজত হৈছিল to lay down principles of bilateral relation through Following the Pahalgam incident, Pakistan has put Simla agreement on hold. True, Simla agreement mandates that the both countries resolve their difference through peaceful means and bilateral negotiation. It was true. The answer is all three. India and Saudi has recently signed a bilateral Hajj agreement for the pilgrimage of Indian Muslims. True. Bilateral Hajj agreement includes provision for FDI in Indian infrastructure sector. It is full. Cooperation in anti-doping measure in sports hetu amar Hazar agreement logot ki hoibo to eto full to answer ase only one FDI kotha Hazar logot nahi aru to anti-doping kotha Hazar logot nahi eniko amount heibur discuss kora noy to protha second duta full aru ekto hudda next question Bangladesh becomes the 15th signatory to the Artemis Accord in April 2025 The Artemis Accord aims to establish a common set of principles to govern the civil exploration and use of outer space. True, India is not a signatory. False. Artemis Accord, এখন accord outer space or উপৰত আৰু সেইখন কোনে আৰম্ভ কৰিছিল USA আৰম্ভ কৰিছিল আমাৰ বাংলাদেশ হৈছে 15th signatory through common set of principle কিছুমান দিয়ে civil exploration আৰু use of outer space উপৰত true আৰু India is not a signatory. False. India is a signatory. India sign কৰিছে That's also India and UAE signed a MOU on civil nuclear cooperation on Baraka nuclear power plant. True, recently India and UAE এখন MOU sign কৰিছে আমাৰ nuclear plant এটা তাতে বনোৱাৰ Baraka nuclear plant. The Baraka nuclear plant is the first nuclear plant facility in Arab world. True. MOU includes provisions for the supply of uranium from UAE to the India. No, it is false. It was 1 and 2 only. India and UAE recently MOU sign কৰিছে আমাৰ Baraka nuclear plant UAE প্ৰতিষ্ঠা কৰাৰ কাৰণে আৰু এইখন UAE uranium supply ওপৰত একো কথা হেনেকুৱা ডিসকাস কৰা হোৱা নাই which governor of Assam also served as a governor of Nagaland simultaneously answer to is PB Acharya অসম আৰু নাগালেণ্ড দুয়োটাৰে একেলগে consecutively নহয় একেলগে দুয়োটাৰে গভৰ্ণৰ হিচাপে সাৰ্ভ কৰিছে তো এইখিনি আছিল আজি কাৰণে আপোনালোকে ভালকৈ ডিসকাস আপোনালোকে এবাৰ ভালকৈ ব্যাকগ্ৰাউণ্ডটো চাই ল'ব কোৱেশ্চনবোৰৰ কিবা যদি এক্সট্ৰা ইনফৰমেশ্যনৰ দৰকাৰ থাকে কাৰণ এইবোৰৰ পৰা আহিব পাৰে কোৱেশ্চন কাৰেণ্ট এফেয়াৰ্ছ বৰ্তমান বহুত ইম্পৰ্টেণ্ট হৈ আছে আশা কৰিছোঁ এইখিনি আপোনালোকৰ কাৰণে সহায়ক হ'ব ধন্যবাদ